Bidhan aru swasthya bidhanot aji ami alochona korim sarmaro garu solir bibhinna samasyar bishoye hoy etia sodike utise bayu botah poribesh eneta bikhakto poribeshot apuni apunar salkhon kenedore surakkhito koribo apunar sulikhinir joton kenedore lobo গডিকে এই সময়ছোৱাত বিভিন্ন ৰোগে দেখা দি আপোনাৰ স্কিলখনত আপোনাৰ ছালখনত এলাৰ্জিৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ সমস্যা দেখা দিব পাৰে লগতে আপোনাৰ চুলিখিনিৰ যতনৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ আপুনি ব্যৱস্থা গ্ৰহণ কৰিব এইখিনি বিষয় আলোচনা কৰিম আৰু যেহেতু সমুখত ভ্যালেন্টাইন ডে আছে ভ্যালেন্টাইন ডেট বিশেষকৈ ছোৱালী যুৱতীসকলে নিজৰ স্কিনখনৰ ছালখনৰ পৰিচৰ্যা কেনেদৰে কৰিব সেই বিষয়েও আমি আজি আলোচনা কৰিম পৰামৰ্শ আগবঢ়াবলৈ আজি আমাৰ ষ্টুডিঅলৈ পুনৰবাৰ আমন্ত্ৰণ জনাই আনিছো Sarmarog bishekhoggo Dr. Rupjyoti Sarmak. Dr. Sarma, swagatam janaisu onusthanor majoloi. Namaskar. Hi. Dhanyabad punorbar amantran korar babe. Hi. Karon ami dekhisu etia botor to holoni hoise. Aru bishekhoi ami sari din man agot dekhisilu Guwahati mohanagori kenekua eta bhoyanok poristhitir srishti hoise. Soudihe eta hukan moy poribesh. Kenekua eta dryness weather or khetrot amar sal khonot kenekua dhoronor somossya ahibo pare. এইটো সিজন মানে সবতকৈ ড্ৰাই সিজন এনে উইণ্টাৰ পৰাৰ লগে লগে ড্ৰাইনেছ ষ্টাৰ্ট হয় যদিও উইণ্টাৰৰ পিছত এইখিনি যিটো সিজন এইটোত ধূলি বালি যিটো বেছিকৈ হয় সেইটো ড্ৰাইনেছটো বেছি হয় তো সেইখিনি সময়ত ড্ৰাইনেছটোৰ কেয়াৰটো বেছি ল'ব লাগে যেনেকৈ নৰ্মেল স্কিনত যিখিনি ছালৰ সমস্যা হয় ড্ৰাই স্কিনত সেইখিনি সমস্যাই বেছিকৈ দেখা যায় চ' ড্ৰাই স্কিনৰ যিখিনি কেয়াৰৰ ভিতৰত প্ৰথমটো যিটো ক্লিনজাৰ বা ফেচ ৱাছ ৰেগুলাৰ ইউজ কৰিব লাগে বা ময়শ্চাৰাইজ কৰিব লাগে সেইখিনি ধ্যান ৰাখিব লাগে নিজৰ স্কিন টাইপ লৈ পেলাই তো ড্ৰাইনেছত এনেকুৱা নহয় সবৰে একেধৰণৰকে এফেক্ট হয় তো বেলেগ বেলেগ স্কিন থাকে যেনেকৈ মানুহৰ কিছুমানৰ বেছি ড্ৰাই থাকে কিছুমানৰ নৰ্মেল থাকে তো তেনেকুৱা ড্ৰাই স্কিনত সেই কেয়াৰটো বেছি ল'ব লাগে তো ৰেগুলাৰ যিটো ক্লিনজিং ইউজ কৰা যায় সেইখিনি অলপ মাইল্ড যিবিলাক ক্লিনজাৰ সেইবিলাক বেছিকৈ ইউজ কৰিব লাগে এনেকুৱা ছিজনত আৰু ময়শ্চাৰাইজিংটো যেনেকৈ বেলেগ বেলেগ ধৰণৰ ময়শ্চাৰাইজাৰ থাকে তো কিছুমান অকণমান ৱাটাৰ বেছড বা কিছুমান অলপ ক্ৰীম বেছড বা যিবিলাক ভিটামিন ই ৰিচ হয় চ' বেছি ড্ৰাইনেছ থাকিলে আমি অকণমান ক্ৰীম বেছড বা অলপমান ভিটামিন ই ৰিচ তেনেকুৱা ধৰণৰ ক্ৰীমবিলাক বেছিকৈ এডভাইচ কৰোঁ আৰু যদি খুব বেছি ড্ৰাইনেছ নাই তেতিয়াহ'লে ৱাটাৰ বেছ ময়শ্চাৰাইজাৰবিলাকো ইউজ কৰিব পাৰে এই প্ৰসংগলৈ আহিম এগৰাকী দৰ্শক আছে নমস্কাৰ ক'ৰ পৰা আপুনি ফোন কৰিছে আপোনাৰ সমস্যাৰ বিষয়ে ক'ব হেল্ল' হয় মই শিৱসাগৰ হাটুকুজিৰ পৰা কৈছোঁ কওক মই চুলিৰ বিষয়ে মই জানিব বিচাৰিছোঁ কওক আপোনাৰ সমস্যাৰ বিষয়ে কওক মোৰ সমস্যাটো মানে চুলি অকালতে পকি গৈছে কিবা সুধিব তেখেতক আপুনি এইজটো হয় আপোনাৰ বয়স কিমান মোৰ 40 হয় চুলি পকাটো আগতেও যিহেতু ডিছকাছ কৰা হৈছে মানে এইটো গ্ৰেইং অফ হেয়াৰ বুলি কয় তো এইটো একচুৱেলি এটা এজিং প্ৰচেছৰ এজিঙৰ চাইন হয় আৰু অলপ হেৰেডিটেৰী ফেক্টৰ থাকে যিটোত মানে গ্ৰেইং দেখা যায় কিছুমান ফেমিলিত বংশত যদি চুলি পকা থাকে তো নেক্সট জেনেৰেশ্যনত তেনেকৈ পকে কিছুমানৰ বংশত অলপ চুলি কমকৈ পকে তো সেইটোত এজিঙতো পটককৈ চুলি সেনেকুৱা গ্ৰেইং দেখা নাযায় চ' এইটোতো নেচাৰেল প্ৰচেছ যদি কেতিয়াবা খুব কম এজতো আমি দেখোঁ চুলিটো পকিছে তো তেনেকুৱাত আমি অলপ এডভাইচ কৰোঁ মেডিচিন চেডিচিন আৰু এইজতটো পকিলে খুব ৰিভাৰ্চ নহয় তথাপিও আমি কিছুমান মেডিচিন অৰেল টেবলেটছ কিছুমান থাকে যিবিলাক ভিটামিন ছাপ্লিমেণ্টছ মানে পকিছে মানে কি চুলিত এটা পিগমেণ্ট থাকে মেলানিন যিটো চ' সেইটো কমি আহে চ' তেনেকুৱাত সেই ভিটামিনছবিলাক ছাপ্লিমেণ্ট দিয়া যায় যিটোত মেলানিন পিগমেণ্ট অকণমান আকৌ হেৰি কৰে বাঢ়ে তো সেইমতে সেইবিলাকত কিছুমান পৰিমাণ পায় ৰিজাল্ট পায় চ' তেনেকুৱা দিয়া যায় কিন্তু আমি খুব হেৰি নিদিওঁ এটা এজৰ পিছত যে এইটো ৰিভাৰ্চ হৈয়ে যাব তথাপিও সেনেকুৱা ভিটামিনছ দি পেলাই আমি ট্ৰিটমেণ্ট কৰোঁ এইটো আপোনাৰ যিটো আপুনি ক'লে যে অৰেলি দিয়া যায় মেডিচিন দিয়া হয় ঔষধ দিয়া হয় এইটো লং টাৰ্মৰ কাৰণে দিয়া হয় নে কেনেকুৱা ধৰণৰ কিমান দিন খাবলগীয়া হ'ব হয় হেয়াৰৰ প্ৰব্লেমত যিখিনি মেডিচিন দিয়া যায় সেইবিলাক অলপ লং টাৰ্মে দিয়া যায় কাৰণ কি হেয়াৰৰ চাইকেলটো যিটো হয় সেইটো এনেকৈ 1 মান্থ 2 মান্থ বা 6 মান্থলৈকেও আমি দিওঁ চ' তেনেকৈ ৰিজাল্ট আহোঁতে 3 মান্থটো মিনিমাম লাগে
সো তেনেকে এনেকুৱাতো আমি লোকেলি কিছুমান অইনমেন্টো থাকে যিবিলাকত মানে গ্ৰেইনটো অকণমান মানে কিছু পৰিমাণত ৰিজাল্ট পায় আৰু অৰেলি আমি ভিটামিন ছাপ্লিমেণ্টছ দিওঁ তো এইটো ডিউৰেশ্যনটো মানে তিনি মাহলৈকে মিনিমাম দিবই লাগে কেতিয়াবা ছিক্স মান্থছো দিবলগীয়া হয় তাৰপিছত মেইনটেনেঞ্চ হিচাপে লৈ থাকিব লাগিব নিশ্চয় নিশ্চয় আন এগৰাকী দৰ্শক আছে নমস্কাৰ ক'ৰ পৰা আপুনি ফোন কৰিছে আপোনাৰ সমস্যাৰ বিষয়ে ক'ব নমস্কাৰ মোৰ নাম কিবা সুধিব আপুনি তেখেতক ছালটো শুকান হৈছে বুলি ক'লে আচ্ছা নাই মানে মেইনলি ড্ৰাইনেছ এইটো ছিজনৰ লগত হৈছে নে হৈয়ে আছে সেই কথাটো ক'ব হয় আপুনি আছেনে হয় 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 মই আছো হয় আপুনি মেঘালয়ত থাকে নহয় জানো হয় আপুনি মেঘালয়ত থাকে নহয় জানো তাতেতো এনেও আপোনাৰ ঠাণ্ডা এটা ঠাণ্ডা অলপ ড্ৰাইনেছ থাকে তো মেইনলি ড্ৰাই হোৱা যদি হৈছে তো হঠাৎ ষ্টাৰ্ট হৈছে তেতিয়া হয়তো কিবা ছমাহৰ পৰা তেওঁ আৰম্ভ হোৱা বুলি কৈছে ছিক্স মান্থছৰ পৰা হৈ আছে তো তেনেকে হয়তো ষ্টাৰ্ট হৈছিলে তেওঁ নেগলেক্ট কৰিছে তেনেকুৱাও হ'ব পাৰে তো লাহে লাহে বাঢ়ি গৈছে যেতিয়া অলপ অভিয়াছ হৈছে তেতিয়া আহি অলপমান কনচাৰ্ণ হৈছে তেনেকুৱাও হ'ব পাৰে তো যিটো কজ হওক যদি মানে ড্ৰাইনেছ হৈছে মেইনটো ময়শ্চাৰাইজিংটো দৰকাৰী আৰু অলৰেডি ড্ৰাইনেছ আছে যদি ক্লিনজিংটো অলপ কেয়াৰফুলি কৰিব লাগে যে যি টি ফেচৱাছ নকৰি বা ফেচৱাছটো অলপ কমাই কিছুমানে বহুত বেছিকৈও মুখখন ধুই থাকে চ' সেইখিনি বস্তু অলপ মিনিমাইজ কৰিব লাগে যদি মানে খুব ড্ৰাই হ'লে আমি এবাৰো কেতিয়াবা ফেচৱাছ এনেকুৱা ড্ৰাই ছিজনত এডভাইচ কৰোঁ আৰু ময়শ্চাৰাইজটো অকণমান ক্ৰীম বেছড অকণমান যিবিলাক ভিটামিন ই ৰিচ তেনেকুৱা ধৰণৰ ময়শ্চাৰাইজাৰ ল'লে ভাল আৰু ফ্ৰিকুৱেঞ্চিটো অলপ বঢ়াব লাগে ময়শ্চাৰাইজিঙৰ তেনেকৈ এবাৰে লগাই থৈ দিলে তেতিয়া খুব ড্ৰাই স্কিনত সেনেকুৱা ৰিজাল্ট নাপায় ধৰক দুবাৰটো মিনিমাম দিয়া যায় কেতিয়াবা ড্ৰাই বেছি হ'লে তিনিবাৰ বা চাৰিবাৰো দিয়া যায় আৰু বাকী ডায়েটৰ কথা থাকে ডায়েটত অকণমান ভালকৈ ভিটামিন যিখিনি স্কিনত দৰকাৰী সেনেকুৱা ভিটামিন খাব লাগে এণ্টি অক্সিডেণ্টছ কিছুমান আমি দিওঁ অৰেলিও দিওঁ বা খাদ্যটো সেইবিলাক বস্তু ইনক্লুড কৰিলে সেনেকুৱা বস্তুবিলাক বেনিফিচিয়েল হয় স্কিনৰ কাৰণে তো সেইটোতো ড্ৰাইনেছটো অকণমান বেটাৰ হয় আৰু এতিয়া কথা হ'ল এনেকুৱা এটা শুকান বতৰত নিজৰ ছালখনৰ যিটো গ্ল' বুলি আমি কওঁ গ্ল'টো কেনেদৰে বঢ়াব পাৰি কাৰণ ভেলেণ্টাইন ডে'ও সন্মুখত আছে কাৰণ যিসকল দৰ্শক বা ছোৱালী যুৱতীয়ে চাই আছে তেওঁলোকৰ হয়তো ইচ্ছা যাব জানিবৰ বাবে হয় কি পৰামৰ্শ আগবঢ়াব মানে স্কিনৰ এটাটো ৰেগুলাৰ কেয়াৰ এটা পৰে যিটোত মানে আমি ক্লিনজিং বা ময়শ্চাৰাইজিং সেইখিনি এডভাইচ কৰোঁ লগত ছানস্ক্ৰীনটো দিয়া যায় কিছুমানত আৰু তাৰে উপৰি যদি মানে সেইখিনিটো ৰেগুলাৰলি সদায় কৰিব লাগে তাতকৈ ওপৰত যদি এনহেন্সমেণ্ট কিবা বেটাৰ অলপ কিবা অকেশ্যন আছে যেনেকৈ ভেলেণ্টাইন্স ডে' আছে তো তেনেকুৱাত কিছুমান বস্তু আমি এড কৰিব দিওঁ যেনেকৈ কিছুমান এণ্টি অক্সিডেণ্ট থাকে আজিকালি গ্লুটাথিয়ন যিটো সেইটো খুব দিয়া যায় সেইটো মানে অলপ স্কিন হোৱাইটেনিং ইফেক্ট এটা আহে চ' সেইটো এটা এণ্টি অক্সিডেণ্টে কিন্তু সেইটোত মানে হোৱাইটেনিং বা এণ্টি এজিং ইফেক্ট এণ্টি অক্সিডেণ্টৰ প্ৰসংগলৈ আহিম মানে এগৰাকী দৰ্শকে অপেক্ষা কৰি আছে নমস্কাৰ ক'ৰ পৰা ফোন কৰিছে আপুনি আপোনাৰ সমস্যাৰ বিষয়ে ক'ব হেৰিডিটেৰী কজ থাকে ফেমিলিত থাকিলে অকণমান নেক্সট জেনেৰেশ্যনত আহে সেইটোৰ কাৰণে কিছুমান মেডিচিনছ থাকে কিন্তু কিছু পৰিমাণ ৰিভাৰ্ছ হয় একদম পাৰ্মানেণ্ট ৰিভাৰ্ছ হ'ব বুলি আমি নকওঁ তাৰে উপৰি কিছুমান বেলেগ ধৰণৰ হেৰিও ল'ব পাৰে যেনেকৈ ষ্ট্ৰেছটোৰ কাৰণেও হয় তো সেই বস্তুবিলাক মিনিমাইজ কৰিলে অকণমান ৰেগুলাৰিটি এটা ৰিদম এটা বা খোৱা খাদ্যত কিছুমান ভিটামিন যিবিলাক হেয়াৰৰ কাৰণে দৰকাৰ তেনেকুৱা বস্তু ইনক্লুড কৰিলে তেনেকুৱা কৰিলে অলপ উপকাৰ পাব আমি পৰামৰ্শ আগবঢ়াইছিল স্কিন গ্ল'ৰ কাৰণে স্কিন গ্ল'য়িং স্কিনৰ কাৰণে এণ্টি অক্সিডেণ্টৰ কথা আপুনি কৈছিলে মানে যিখিনি এতিয়া অকেশ্যন ৱাইজ যদি কিবা বেটাৰ এনহেন্সমেণ্ট বিচাৰে সেইটোত মানে কিছুমান ছাৰ্ভিচ থাকে যেনেকৈ আজিকালি গ্ল'ৰ কাৰণে কিছুমান চেৰাম পেক পায় তেনেকুৱা দিয়া যায় যদি
হঠাৎ নেক্সট ডে আছে আজিতে কিবা এটা মানে কৰি যাব বিচাৰে তো বা পিল সাৰ্ভিচ বিলাক থাকে তো তেনেকুৱাও দিয়া যায় পিলত কি হয় ওপৰৰ যিখন স্কিনৰ লেয়াৰ সেইটো মানে যিটো মানে সান টেন চেন হয় বা পিগমেণ্ট থাকে সেই স্কিনৰ লেয়াৰটো জাষ্ট শ্লাইটলি আমি এক্সফলিয়েট কৰি উলিয়াই দিওঁ মানে সেইটো বুজা নাযায় যে ওলাই আহে যিটো চ' তেনেকে অকণমান পিছত নৰ্মেল স্কিনখন ওলাই আহে তো তেনেকে অলপমান গ্ল' এটা পায় তাৰে লগত চেৰামটো যদি এড কৰা যায় তো নৰিশমেণ্ট এটা পায় স্কিনত তো তেনেকে অলপ স্কিনখন অলপ ব্ৰাইট লাগে তাৰে লগত অৰেলি আমি কিছুমান এণ্টি অক্সিডেণ্ট দিওঁ যিটো স্কিনত অকণমান স্কিনৰ হেৰিটো টেক্সচাৰটো বেটাৰ কৰে এণ্টি অক্সিডেণ্টৰ ভিতৰত গ্লুটাথিয়নটো খুব ভাল আজিকালি আপকামিং হয় সেইটো তো সেইটোত মানে অলপ হোৱাইটেনিং ইফেক্ট এটা আহে চ' তেনেকুৱা বস্তুবিলাক কিবা অকেশ্যনৰ আগত এড কৰিলে তেনেকে অলপ স্কিনখন অলপ ব্ৰাইট এটা ৰিজাল্ট পাই নিশ্চয় কাৰণ এতিয়া কেৱল ভেলেণ্টাইন ডে বুলিয়ে নহয় মাঘ ফাগুনৰ বতৰ বিয়াৰো বতৰ নহয় জানো হয় আমি আলোচনা কৰি যাম লগতে আপোনালোকৰ ফোন কল আমি ল'ম পৰামৰ্শ আগবঢ়াব ডাক্টৰ ৰূপজ্যোতি শৰ্মাই যদি আপুনি ছাল চুলিৰ সমস্যাত ভুগি আছে ফোন কৰক ফোন নম্বৰ ফ্লেছ হৈ আছে তাৰ পূৰ্বে লৈছো এটা চমু বাণিজ্যিক বিৰতি মানদণ্ড
আপুনি চাই আছে স্বাস্থ্য বিধান আৰু স্বাস্থ্য বিধানত আজি আমি আলোচনা কৰি আছো ছালৰ সমস্যা লগতে চুলিৰ সমস্যা আৰু ইয়াৰ প্ৰতিকাৰ আগবঢ়াই আছে আমাৰ সৈতে থকা চৰ্মৰোগ বিশেষজ্ঞ ডাক্তৰ ৰূপজ্যোতি শৰ্মাই লাইভ ডাক্তৰ শৰ্মা যিহেতু আমি শুকান বতৰৰ কথাই পাতি আছো শুকান বতৰত ছালৰ এলাৰ্জি যথেষ্ট এটা গুৰুতৰ সমস্যা খৰখজুৱতি বেছি হয় আৰু সমান্তৰালকৈ ফাগুন চ'ত মাহ সমুখত আহি আছে বসন্ত ৰোগত আক্ৰান্ত হয় এইখিনি সময়ছোৱাত বহুতে নহয় জানো গতিকে তেনেকুৱা ধৰণৰ সমস্যাৰ কাৰণে কেনেকুৱা ধৰণে সাৱধান হ'ব হয় এলাৰ্জিটো মানে এতিয়া ফাগুন মাহত আমি বেছিকৈ পাওঁ মানে ড্ৰাইনেছৰ লগত ইমান কথা নাই কিন্তু মানে এই ধূলি চুলিৰ লগত যিখিনি আমাৰ এই এয়াৰৰ যিখিনি বৰ্ণ এলাৰ্জেন্সবিলাক সেইবিলাক বেছিকৈ হেৰি হৈ থাকে বিয়পি থাকে চ' সেইকাৰণে এলাৰ্জি সমস্যা এইখিনি সময়ত খুব কমন হয় চ' তেনেকৈ এলাৰ্জিটো কিছুমানৰ অলপ বেছি চেঞ্চিটিভ হয় নৰ্মেল চবৰে যে এলাৰ্জি হ'ব সেনেকুৱা নহয় কিছুমানৰ বেছি চেঞ্চিটিভ হয় বা কিছুমানে বেছি ধূলি বালি ওলাই চোলাই যাবলগীয়া কাম থাকে তো তেনেকুৱাৰ বেছি সিহঁতৰ এফেক্ট হয় এলাৰ্জিটো তো যদি কিবা এলাৰ্জি কণ্ডিশ্যন লৈ আহে তেতিয়া মেইনলিটো ফাৰ্ষ্ট আমি এলাৰ্জিটো কণ্ট্ৰল কৰিব লাগে এণ্টি এলাৰ্জি যিবিলাক এণ্টিহিষ্টামিনিক টেবলেটছ এনেকুৱা দিব লাগে বা লগোৱা কিছুমান মেডিচিন যদি গাত খুব উঠি আছে তেনেকুৱা দিব লাগে বা কেতিয়াবা খুব বেছিকৈও হয় এলাৰ্জি তেতিয়া আমি অকণমান হায়াৰ মেডিচিনছো দিবলগীয়া হয় আৰু এলাৰ্জিৰ মেইন ট্ৰিটমেণ্টটো সেইটোৱে মানে যিটো কজ যদি গম পাইছোঁ যে এইটো কজ হয় সেইটো এভইড কৰাটোৱে ফাৰ্ষ্ট মানে ট্ৰিটমেণ্ট আৰু কেতিয়াবা কজ ওলোৱাটো দিগদাৰী হয় তেতিয়া আমি এলাৰ্জিটো কমাই ৰখাৰ কাৰণে যিখিনি মেডিচিন সেইখিনি দিওঁ আৰু ধূলি বালি এক্সপ'জাৰটো যিমান পাৰা মানুহখিনি এভইড কৰিব দিওঁ মাস্ক ল'ব পাৰে মাস্ক পিন্ধিব পাৰে যাতে ধূলিটো মেইনলি কি হয় নাকেদি ধূলিটো যিটো হয় সেনেকেই বডিৰ ভিতৰত সোমায় আৰু সেনেকৈ যিবিলাক হিষ্টামিন ৰিলিজ হয় সেইটোৰ পৰাই এলাৰ্জিটো মানে হয় চ' সেনেকৈ অকণমান ৰখাম এগৰাকী দৰ্শকে অপেক্ষা কৰি আছে নমস্কাৰ ক'ৰ পৰা ফোন কৰিছে আপুনি খৰ হৈছে বুলি যিটো কৈছে খৰটো একচুৱেলি ফাংগেল ইনফেকশ্যনক বুজায় এতিয়া তেওঁ যিটো খৰ কৈছে সেইটো একজেক্টলি চালেহে গম পাম সেইটো খৰ হৈছে নে বেলেগ কিবা হৈছে তাৰমানে যিটো দেখাত খৰ যেন লাগে তো বেলেগ বেলেগ কণ্ডিশ্যনতো এনেকুৱা পিকচাৰ আহে তো বহুতে সেইকাৰণে কিবা হ'লে চব বস্তুত খৰৰ হিচাপে কেতিয়াবা হাবি জাবি ট্ৰিটমেণ্ট লৈ পেলাই আমাৰ তাত আহে যি কিন্তু দেখোঁ সেইটো খৰেই নহয় চ' সেইকাৰণে ফাৰ্ষ্টটো বস্তুটো ডায়েগনচিছ কৰিব লাগিব যে খৰ নে বেলেগ কিবা কণ্ডিশ্যন বেলেগ কণ্ডিশ্যনছত কণ্টেক্ট ইগজিমা বুলি এটা বস্তু আছে সেইটো অকণমান খৰৰ নিচিনাই পিকচাৰ হয় কণ্টেক্ট ইগজিমা মানে কিবা বস্তু ফেচত হোৱা বুলি তেওঁ কৈছে যিটো কিবা হয়তো ফেচত লগাইছিলে কেমিকেল কচমেটিক ধৰণৰ বা হয়তো কিবা ট্ৰেভেল চেভেলত তেনেকুৱা ধৰণৰ কিবা কণ্টেক্টত আহিছে হৈ পেলাই খজুৱতি হৈ পেলাই এটা ইগজিমা ফৰ্ম হৈ গৈছে তো সেইটো দেখাত খৰ যেনে লাগে তো সেইমতে বা বেলেগ কিবা কণ্ডিশ্যনো হ'ব পাৰে যেনেকৈ ৰ'দৰ এলাৰ্জিও কেতিয়াবা ফেচত হৈ পেলাই এটা ইগজিমা ফৰ্ম হয় তো তেনেকৈ বেলেগ বেলেগ কণ্ডিশ্যনছ থাকে যিটোত দেখাত পিকচাৰটো অলপ একেই থাকে তো যদি এই পিয়ৰ খৰেই হয় যদি তেওঁ যিটো কৈ আছে একচুৱেলি খৰটো টিপিকেলি ফেচত ষ্টাৰ্ট নহয় সাধাৰণতে খৰ ইনফেকশ্যনটো ফোলছবিলাকত ষ্টাৰ্ট হয় আৰু এইটো গৰম দিনৰ সমস্যা গৰমত ঘামি চামি থাকিলে ফোলছবিলাকত ঘামবিলাক থাকে বা বেছি ঘামা পৰে তেনেকৈ ইনফেকশ্যনটো ষ্টাৰ্ট হৈ বিয়পি যায় লাহে লাহে ফেচতো আহে কেতিয়াবা ডাইৰেক্ট ফেচতো হয় কিবা টাৱেলত আছিলে সেইখন ইউজ কৰিলে বা ফেমিলিত আছিলে তেনেকৈও হয় যদি প্ৰপাৰ খৰে হয় তেতিয়াহ'লে খৰৰ মেডিচিনছখিনি যিখিনি আমি দিওঁ অৰেলি বা লোকেলি সেনেকৈ দিয়া যায় বাকী হাইজিনটো মেইনটেইন কৰিব লাগে কাৰণ কি এইটো ইনফেক্টিভ হয় যেনেকৈ মুখ চুখ ধুই ৰাখিব লাগে ৰেগুলাৰলি বহুতে কিবা স্কিনৰ প্ৰব্লেমত কিছুমানে চাবোনটোৱে এভইড কৰে চ' এইটো ডিপেণ্ড কৰে যদি ইগজিমা হয় চাবোনটো আমি এভইড কৰিবই কওঁ কাৰণ কি ইগজিমাটো আকৌ ড্ৰাই হ'ব এগ্ৰাভেট হ'ব কিন্তু খৰ হ'লে আমি চাবোনটো প্ৰমথে কৰোঁ যে অলপ ক্লিন ৰাখিব লাগে যাতে বীজাণুটো ৱাশ্ব আউট হয় চ' সেইমতে মেনেজ কৰিব লাগিব তেওঁৰ কণ্ডিশ্যনটো চাই পেলাই আন এগৰাকী দৰ্শক আছে নমস্কাৰ ক'ৰ পৰা ফোন কৰিছে আপুনি আপোনাৰ প্ৰশ্নটো কৰিব মই বাবনিমটা পৰা কৈছিলোঁ কওক মোৰ ছোৱালীজনী আপোনাৰ 11 বছৰ গোটেই চুলিখিনি পকি গৈছে সেইটো কিবা উপায় এইটো প্ৰিমেচিয়'ৰ গ্ৰেয়িং বুলি কয় মানে একচুৱেলি গ্ৰেয়িং মানে
চুলি পকাটো গ্রেয়িং, আৰু যদি খুব আর্লি হয় সেইটো প্রিমেচিয়র গ্রেয়িং, তো এইটো একচুয়ালি নর্মেল নহয়। সো এই বস্তুটো এতিয়া কি কারণে হয়েছে এটু পটককে কব দিগদারি, এনেটো এটু এজত সাধারণত এনেকুয়া গ্রেয়িং দেখা না যায়, রিয়ার নহয় জানো, বহুত রিয়ার, বা গুটেখিনি চুলি যদি পকিছে তেতিয়া হলে বাকি বডি হেয়ার খিনিও সাব লাগিব, অবজার্ভ করব লাগিব, তাতেও কিবা এনেকুয়া আছে নেকি, বা বেলেগ তারে লগত কিছুমান সিনড্রোমত মানে কেটামান বস্তু যেনেকে চুলি পকা আর বেলেগ বেলেগ কন্ডিশনসও দেখা যায়, তো সেইখিনি বস্তু গোটেই রুল আউট করব লাগিব, ভিতরা কিবা আছে নেকি, সো তেনেকে সব চাই মেলি যদি ঠিকই আছে, তো গ্রেইং টু তো প্রিমেচিওর যেহেতু আমি মেডিসিনস যেখিনি দিও সেইমতে দিব লাগিব, আর কিবা যদি কজ ওলাই কজটো ট্রিট করব লাগিব। আপনি একজিমা আর খড় খজুয়াটির কথা কৈছে, খড়ৰ কথা কৈছে আগৰ ফোনটোৰ লগত যেহেতু আপনি উল্লেখ কৰিছে একজিমাৰ কথা, একজিমাটো ট্রিটেবল হয় নে নহয়, সম্পূর্ণরূপে ইয়ার পৰা নিরাময় পাব পারি নে নোৱাৰি? একজিমা বুলি ক'লে ভাষ্ট টপিক, তো একজিমাৰ বেলেগ বেলেগ টাইপস থাকে, যেনেকে এটা হৈছে কন্টেক্ট একজিমা, কিবা বস্তু কন্টেক্টত আহিলে তার পৰা একজিমা হল, যেনেকে কসমেটিক্স হব পাৰে বা কিছুমান স্যান্ডেলৰ পৰা হয় ভৰিত, বা কেতিয়াবা কিছুমান ঘড়ি চড়ি পিন্ধি আছে সেইখিনি এরিয়াত সেই মেটেলটোৰ পৰা হয়, সো তেনেকুৱা যদি কন্টেক্ট একজিমা হয় আমি সেই কন্টেক্টৰ বস্তুটো এভয়েড কৰিব দিওঁ, বা যদি ঘড়ির কারণে হৈছে মেটেলৰ পিন্ধি আছে স্ট্রেপ, তো মেটেলটো এভয়েড কৰি ধৰক লেডাৰ এনেকুৱা ললে, তো সেনেকুৱা যদি বস্তুটো এভয়েড কৰিব পাৰে তেতিয়া কমপ্লিট কিউৰ হৈ যায়। কিন্তু বেলেগ আৰু কন্টেক্ট একজিমাৰ বাহিৰে বেলেগ একজিমাও থাকে, যেনেকে ফটো একজিমা, ফটো কন্টেক্ট একজিমা, ছান এক্সপোজাৰ হৈছে ৰোডৰ পৰা লাহে লাহে ৰঙা পৰি, তো সেইটোতো আমি সান এক্সপোজারটো এভয়েড করব কো, তো তেনেকেও সানস্ক্রিন লগালে তো তেনেকেও এটো বস্তু বহুতখিনি কন্ট্রোল হয়ে যায়। তারে লগত সরু এজত আমি দেখো এটপিক একজিমা এটা আছে, এটপিক একজিমাটো অকমান আন্ডারলাইং এটা অ্যালার্জিক কন্ডিশন এটা থাকে, সেইটো অকমান ডিফিকাল্ট, কারণ কি সেইটো একচুয়ালি ফ্যামিলিয়াল হয়, বংশত থাকে কিছুমানৰ, সেইটো ফালৰ পৰা নেক্সটৰো হয় বা ঘৰৰ মানুহ এজনৰ থাকে, তেনেকুৱা সবরে যে হব সেইটো নহয়, সো সেইটো অকমান দিগদারি, তো সেইটোতো আমি সেই মেডিসিনস দিও লাহে লাহে বস্তুটো মেইনটেইন করে রাখা হয়, আর লাহেকে এজ বাড়িলে এটু নর্মেল হয়ে আহে, তেনেকে একজিমাটো মানে ভালেখিনি কন্ট্রোল করে বা পিছলে ঠিকও হয়ে যায়, এনেকুৱা নহয় যে ঠিক নহয়ে, তো বহুতখিনি ট্রিটমেন্ট লওয়ার পিছত বা কন্টেক্টত সেই কন্টেক্ট বস্তুটো এভয়েড করলে বা যিখিনি কেয়ার লব লাগে ময়শ্চারাইজিং বা মেডিসিনস খিনি করলে ঠিকও হয়ে যায়, একজিমাটো কন্ট্রোল হয়ে যায়। নিশ্চয়। যিসকল দর্শকে ফোন করেছে হয়তো তেওঁলোকে আপোনালোকক যদি আপোনাক যদি সাক্ষাৎ করব বিচাৰে তেতিয়াহলে কেনেকে আপোনাক লগ করব পাৰিব? মোৰ ক্লিনিক আছে লোখৰা বেদকুছি বুলি জায়গাখিনিত, তাতে আহিলে হল, মই ডেইলি থাকো, সানডেও খোলা থাকে, মোৰ কন্টেক্ট নাম্বারটো হৈছে 9864802815। আমি অনুষ্ঠান সামৰিব লাগিব, শেষত এলাৰ্জিৰ পৰা হাত সাৰিবলৈ আৰু কি পৰামৰ্শ আগবঢ়াব? এলাৰ্জিৰ যিখিনি এলাৰ্জেন সেইখিনি বস্তু একচুৱেলি কি হয় মানে আমি এলাৰ্জিক মানে ৱাশ কৰিবই দিওঁ যাতে এলাৰ্জেনটো কণ্টেক্টত নাথাকে, আৰু ৱাশ কৰাৰ লগত ময়শ্চাৰাইজ কৰিব লাগে, আৰু সেই এলাৰ্জেনটো এভইড কৰিব লাগে, তে ধূলি বালিৰ পৰা বেছিকৈ এলাৰ্জি হয় যদি তেতিয়াহ'লে ধূলি বালির কারণে যিখিনি প্রিকশনস যেনেকে মাস্ক পিন্ধিব পাৰে, আৰু বেছিকে ধূলি বালিত এক্সপোজার নললে ভাল, মানে খুব ওলাই চোলাই নগলে ভাল, বা গলেও মাস্ক পিন্ধি গল, আৰু বাকি যদি হয় আৰম্ভণিতে অকমান যিখিনি মেডিসিনস খিনি স্টার্ট কৰি দিব লাগে যাতে বেছি হোৱালৈকে নৰখে, সো সেইখিনি কৰিলে বহুত। আৰু লগতে আৰু এটা সমস্যা থাকে গৰুহা ফটা সমস্যাৰ পৰা কেনেদৰে লাভ কৰা তেওঁলোকে প্ৰতিকাৰ লাভ কৰিব? গৰুহা ফটাটো আমি ঠাণ্ডা দিনত বিশেষকৈ পাওঁ, এইটো সময়লৈকেও চলি থাকে কাৰণ কি এতিয়া ড্ৰাইনেছটো থাকে ছামাৰ নহালৈকে, সো সেইটোত মানে মেইনলি কি হয় ফিমেলত দেখোঁ বা অলপ মিডিল এজ এনেকুৱা মানত দেখোঁ বা আণ্ডাৰলাইন কিছুমান কজ থাকে তেনেকুৱাটো দেখোঁ, আৰু মেইনলি সেইটোত ময়শ্চাৰাইজ কৰিব লাগে, আৰু বেছি নহ'লেতো মেডিচিনছ নিদিলেও হৈ যায় ভালকৈ ময়শ্চাৰাইজ কৰিলে, আৰু ঠাণ্ডা দিনত মানে বেছিকৈ খুদা ভৰিৰে থাকিলে ঠাণ্ডাটো লাগিলে তেনেকৈও ফাটে, তো সেইকাৰণে একচুৱেলি খুদা ভৰিৰে নাথাকি অলপ কিবা মোজা চোজা পিন্ধি থাকিলে বা আৰু সেইখিনি জেগা ময়শ্চাৰাইজ কৰাৰ আগত যদি ছালখিনি যিখিনি ওলাই যায় সেইখিনি ক্লিন কৰি লয় তেতিয়া বহুত ভাল ৰিজাল্ট পায়, সো সেনেকে কেয়াৰ ল'ব পাৰে। হয়, অশেষ ধন্যবাদ, ইমান ব্যস্ততাপূৰ্ণ সময়ৰ পৰা এইখিনি সময় উলিয়াইছে আৰু আমাৰ দৰ্শকসকলক এইখিনি পৰামৰ্শ আগবঢ়াইছে, অশেষ ধন্যবাদ জ্ঞাপন কৰিছো আৰু সকলোৰে সুস্বাস্থ্য কামনা কৰি আজি আমাৰ এই স্বাস্থ্য বিধান অনুষ্ঠানৰ পৰা বিদায় লৈছো, নমস্কাৰ। কেৱল ষ্ট্ৰং নহয়
মাইথান স্ট্রং মাইথান স্টিল নির্মাণৰ মানদণ্ড।